স্বাস্থ্য বিভাগৰ ফপলা স্বৰূপ উদঙাইছে এটা দৃশ্যই এম্বুলেন্সৰ অভাৱত গৰ্ভৱতীক মালবাহী মিনি ট্ৰাকৰ জৰিয়তে নিয়া হ'ল চিকিৎসালয়লৈ এই ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ সুন্তলিত সুন্তলিৰ ৰঙা পানীৰ এগৰাকী গৰ্ভৱতী মহিলা প্ৰসৱ বেদনাত চটফটাই থকা পৰিয়ালৰ লোকে সহায় বিচাৰিছিল চৰকাৰী এম্বুলেন্সৰ কিন্তু কোনো সঁহাৰিয়েই নাপালে কোনো সঁহাৰি নোপোৱাত উপায়ন্তৰ হৈ অৱশেষত মিনি ট্ৰাকৰ জৰিয়তে নিয়া হ'ল কুন্তলি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ আৰু এই ঘটনাই সম্প্ৰতি কুন্তলিত এটা চৰ্চাৰ বিষয় হৈ পৰিছে লগতে ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ প্ৰতি পুনৰবাৰ ডাঙৰ ডাঙৰ প্ৰশ্নমিতাৰ সৃষ্টি হৈছে আৰু এই ধৰণে স্বাস্থ্য বিভাগৰ এই যি গোটেই অভিলাষী আঁচনিবোৰ আছে গৰ্ভৱতী মহিলাৰ বাবে বা ৰোগসজ্জাত থকা ৰোগীসকলৰ বাবে লোকসকলৰ বাবে তেওঁলোকে এম্বুলেঞ্চেৰে তেওঁলোকক স্বাস্থ্য চিকিৎসালয়লৈ তেওঁলোকক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱাৰ বাবে বা তেওঁলোকক ভৰ্তি কৰোৱাবৰ বাবে চিকিৎসালয়লৈ লৈ যোৱাৰ যিখিনি ব্যৱস্থা সকলো যেন ফুটুকাৰ ফেনত পৰিণত হ'ল কিয়নো এই ফপলাস্বৰূপ ওলাই পৰিছে এই ঘটনাটোত য'ত এগৰাকী মহিলাই সন্তান সম্ভৱা এগৰাকী মহিলাই তেওঁ সন্তান জন্ম দিবলৈ তেওঁ প্ৰসৱ বেদনাত আছে কিন্তু এম্বুলেঞ্চ তেওঁ নাপালে এম্বুলেঞ্চৰ অভাৱত তেওঁক গৰ্ভৱতী মহিলাগৰাকীক তেওঁক মালবাহী মিনি ট্ৰাকৰ জৰিয়তে নিয়া হ'ল চিকিৎসালয়লৈ আৰু এই ঘটনাত দক্ষিণ কামৰূপৰ সুন্তলিত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ফোন কৰিছোঁ তিনিবাৰ চাৰিবাৰ ফোন কৰিছোঁ উপায় নাই আমাক কৈছে যে এক ঘণ্টা ডেৰ ঘণ্টা ৰখিব দিছে কেনেকৈ কৰিম ইমাৰ্জেঞ্চি আমাৰ ডেলিভাৰীটো উপায় নাই মানুহটো মোৰ বাৰটো দিব নোৱাৰোঁ না সেইকাৰণে আজি আমাৰ ঘৰৰে নিজা ট্ৰাক আছিল মই ট্ৰাকেদি লৈ আহিছোঁ মোৰ বাইদেউক এনেকুৱা উপায় কেইবাৰ ফোন মাৰিছিল আমি তিনিবাৰ ফোন কৰিছোঁ সন্তলি মেডিকেলৰ পৰা কিমান দূৰ হয় ইয়াৰ পৰা আপোনাৰ তিনিৰ পৰা চাৰি কিলোমিটাৰ হ'ব স্বাস্থ্য বিভাগৰ ফপলা স্বৰূপ ওলাই পৰিছে এটা দৃশ্যই উদঙাই দিছে স্বাস্থ্য বিভাগৰ এখন স্বৰূপ এম্বুলেঞ্চৰ অভাৱত গৰ্ভৱতী মহিলা এগৰাকীক মিনি ট্ৰাক এখনৰ জৰিয়তে চিকিৎসালয়লৈ নিয়া হৈছে সুন্তলি প্ৰাইমেৰী হেল্থ কেয়াৰ এই সুন্তলি পি এইচ চিখনত যেতিয়া মহিলাগৰাকীক লৈ যোৱা হৈছিল তেওঁক এখন মিনি ট্ৰাকৰ পিছফালে চাওক য'ত এম্বুলেঞ্চৰ সুবিধা আছে তেওঁলোকে কৈছে যে এম্বুলেঞ্চক ফোন কৰিছিল তেওঁলোকে কোনো সঁহাৰি নাপালে আৰু তাৰপিছত কেনেকৈ সেই মহিলাগৰাকীক সেই মিনি ট্ৰাকখনৰ পৰা নমোৱা হৈছে এগৰাকী তাকো সুস্থ মহিলা নহয় এগৰাকী সন্তান সম্ভৱা মহিলা সুন্তলিৰ ৰঙাপানীৰ এগৰাকী গৰ্ভৱতী মহিলা তেওঁ প্ৰসৱ বেদনাত চটফটাই আছে কিন্তু তাৰপিছতো এনেকৈ তেওঁক লৈ যাবলগীয়া এটা অৱস্থা অৱশেষত এখন হুইল চেয়াৰ পালে আৰু হুইল চেয়াৰখনৰ পিছত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কিন্তু তাৰ পূৰ্বৰ যিটো দৃশ্য অতি দুখ লগা আৰু সঁচাকৈ লজ্জাজনক আৰু আন কিছু খবৰ লৈ এই মুহূৰ্তত আগবাঢ়ি